So Pilago, Angoni, Rongzali, Bishagu, Zozo, and Carbodang, Boro, Izipra, Bishagu Musana, Kokrazar Titagurio, ASLRMn, Banzani, Vinini, Fazabaiba, Bishagu Mela, Eva, Bihu Melea, Bishagu Melea, Dokonagana, Musabai, Kokrazazilla, Bengri, Bornali Deca Vitama, Boro, Izipurzan Legacy, Zanzi, Mosom, Musay, Zilla Bengri, Bornali Deca Vitama, Bay Idea Kokrazani, Fry Robin, Borgiani, Zoro Kamense, Kurmachi. জিলা উপায়ুক্ত বর্ণালী ডেকা তেওঁক এই মুহূৰ্তত নাচনী ৰূপত দেখা গৈছে কাৰণ এতিয়া ৰংজালী বৈশাগুৰ বতৰ বিহুৰ বতৰ দেখা গৈছে বৰ মহিলাসকলৰ হৈতে সকলোৱে কোকাল ভাঙি ভাঙি নাচিছে ইয়াৰ সমান্তৰালকে কোকৰাজাৰ জিলা উপায়ুক্ত বর্ণালী ডেকা বাইদেউ তেওঁ নাচনী ৰূপত আজি দেখা গৈছে তেওঁ ৰংজালী বৈশাগুৰ উপভোগ কৰা পৰিলক্ষিত হৈছে তেওঁ নৃত্য প্ৰদৰ্শন কৰিছে সকলোৱে যেটো বৰ বড় মহিলার লগতে তেও মাজত থাকি এনেকে তেও বিহু যেটো অর্থাৎ রংজালে বৈশাগু যেটো নৃত্য প্রদর্শন করা পরিলক্ষিত হয়েছে এই দৃশ্যক মহোযোগী প্রণব মশাইয়ে দেখুয়াই আছে এয়া হচ্ছে যে কোকরাঝার শহর নাতিদূরে অঞ্চল তিতাগুড়িত যে আজি লাইভলিহুড মিশনের একটা বিহু যেটো মেলা বিহু মেলাতে তেও অংশগ্রহণ করে তেও এনেকেই রংজালী বৈশাগুৰ উপভোগ করা পরিলক্ষিত হয়েছে এয়া হচ্ছে কোকরাঝার জেলার জেলা উপায়ুক্ত বর্ণালী ডেকা বাইদেউ বর্ণালী ডেকা বাইদেউতে দকনা যেটো আৰনাই পৰিধান কৰি যেনেকৈ বিহু ৰংজালী বৈশাগু প্ৰদৰ্শন কৰা পৰিলক্ষিত হৈছে মই পোনে পোনে মই তেওঁৰ ওচৰত আহিছোঁ বিহু বতৰ আছে বহুত ভাল লাগিছে আৰু ইমান ৰঙালী বিহু বৈশাগু বিশ্বৰ বতৰা আমাৰ কোকৰাঝাৰ জিলাত আৰু আমাৰ আজিৰ পৰা অসমী মেলাও আৰম্ভ হৈছে বহুত ভাল লাগিছে আৰু মই অনুৰোধ জনাম কোকৰাঝাৰ বাকী ৰাইজক যে আহি পেলাই মেলা উপভোগ কৰে এইটোৱে যে এইদৰে সদায় আমি ৰঙালীৰ বতৰা আৰু মিলা প্ৰীতিৰে থাকিব লাগে আৰু কি ধুনীয়াকৈ ইয়াতে আমাৰ আইসকল আছে তেখেতে ইজনে সিজনক নিজৰ কালচাৰৰ কথা বুজাই আছে আৰু সদায় এই ধৰণে এনে মিলা প্ৰীতি যাতে আমাৰ অসমত বজাই ৰাখিব পাৰোঁ সেইটোৱে মই কামনা কৰিছোঁ এয়া আছিল যে জিলা উপায়ুক্ত বনাল দেখা বাইদেউ তেওঁ ইতিমধ্যে বাৰ্তা এটা বিলাইছে যে সকলোৱে মিলা প্ৰীতিৰে ৰংজালী বৈশাগু উপভোগ কৰিবলৈ সক্ষম হওক তাৰ বাবে তেওঁ মই আপোনাৰ কাকত আহিছোঁ যে দেখা গৈছে আজি জিলা উপায়ুক্ত বৰ্ণালী ডেকা বাইদেউ ইয়াত অংশগ্ৰহণ কৰিছে আপুনি কি বাৰ্তা বিলাব বিচাৰে এইটো আজি আমাৰ বাইদেউ বৰ্ণালী ডেকা বাইদেউ আমাৰ মাননীয় জিলা উপায়ুক্ত কোকৰাঝাৰ আমাৰ ইয়াত অসমী বৈশাগী বহাগী মেলা আমাৰ আসাম ষ্টেট ৰুৰেল লাইভলিহুড মিছন কোকৰাঝাৰৰ পৰা আয়োজিত এই মেলাখনত আমাৰ জিলা উপায়ুক্তই আহি আমাৰ বৰ্ণালী ডেকা বাইদেউ ইয়াত আহি আমাৰ মেলাত আহি অংশগ্ৰহণ কৰি আমাৰ বহুত উৎসাহিত কৰিছে আমাৰ যিবিলাক শিপিনী আছে আমাৰ যিবিলাক এছ এছ জি সদস্য আছে সকলোৱে একেলগ লাগি আমাৰ বাইদেউৰ লগত বিহু উদযাপন কৰিছে আৰু বাইদেউ আহি ইয়াত যিখিনি আমাৰ কি কয় উৎসাহ দিছে সেইটো বহুত প্ৰশংসনীয় আমাৰ এছ এছ জি সদস্যসকলে আগলৈ কাম কৰি যাব আৰু যিখিনি এখেতসকলে ইয়াত প্ৰদৰ্শন কৰিব আমি লাভান্বিত হ'ব বুলি আশা ৰাখিছোঁ আমাৰ বাইদেউক অহে অহে ধন্যবাদ যাচিছোঁ আমাৰ এছ আৰ এল এমৰ পৰা মই আছিল যে সকলোৱে যিটো নাচনীসকলক জিলা উপায়ুক্ত বৰ্ণালী ডেকা বাইদেউ উৎসাহিত কৰিছে বুলি ইতিমধ্যে প্ৰকাশ কৰিছে যে বিহুৰ বতৰ এই বিহুৰ বতৰ যিটো কোকৰাঝাৰ জিলাৰ উপায়ুক্ত বৰ্ণালী ডেকাই যিটো নাচনীৰ ওপৰত আজি ৰংজালী বৈশাগু প্ৰদৰ্শন কৰা পৰিলক্ষিত হৈছে কোকৰাঝাৰ জিলাৰ যিটো কোকৰাঝাৰ নাতিদূৰ অঞ্চল তিতাগুৰিত